নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। কাইলৈ সৰস্বতী পূজা। মাঘ মাহৰ শুক্লপক্ষৰ পঞ্চমী তিথিৰ দিনা সৰস্বতী পূজা পালন কৰা হয়। আৰু এই সৰস্বতী পূজাৰ দিনৰ পৰাই আমাৰ ভাৰতবৰ্ষত বসন্ত ঋতু আৰম্ভ হয়। সৰস্বতী পূজা সূৰ্য উদয়ৰ পিছত আৰু দিনৰ মধ্যভাগৰ আগতেই কৰিব লাগে। বসন্ত পঞ্চমী তিথি আৰম্ভ 3:47 শেষ আৰু শেষ হ'ব 6 ফেব্ৰুৱাৰী 5:43। সৰস্বতী পূজাৰ শুভ মুহূৰ্ত হৈছে 7:07 পৰা 12:35লৈ। মনা যায় বসন্ত পঞ্চমীৰ দিনাই মা সৰস্বতীৰ জন্ম হৈছিল। ভগৱান বিষ্ণুৰ কণ্ঠৰ পৰাই উৎপত্তি হৈছিল বুলি মনা যায়। সেয়েহে মা সৰস্বতীক বাণীৰ দেৱী বুলি কোৱা হয়। বসন্ত পঞ্চমীৰ দিনাই বিধি অনুসৰি মা সৰস্বতীক পূজা কৰিলে বিশেষ ফলপ্ৰাপ্তি হয়। পৌৰাণিক মান্যতা অনুসৰি সেইদিনা দেৱীৰ ৰতি আৰু ভগৱান কামদেৱৰ পূজা কৰা হয়। বিধান আছে পূজা কৰাৰ। যদি বসন্ত পঞ্চমীৰ দিনা কোনো পতি বা পত্নীয়ে ভগৱান কামদেৱ আৰু ৰতিদেৱীক পূজা কৰে, তেনেহ'লে তেওঁলোকৰ বৈবাহিক জীৱনত বহুত সুখী হয়, সম্বন্ধ শক্তিশালী আৰু মধুৰ হয়। সেইদিনা ধনৰ দেৱী মা লক্ষ্মী আৰু জ্ঞানৰ দেৱী মা সৰস্বতীৰ পূজা কৰাৰ লগতে ভগৱান বিষ্ণুকো পূজা কৰা হয়। বহুত ভক্তই দেৱী লক্ষ্মী আৰু দেৱী সৰস্বতীক একেলগেই পূজা কৰে। বহুতেই নিজৰ নিজৰ ঘৰতেই পূজা কৰে। স্কুল কলেজবিলাকত সৰস্বতী মাৰ প্ৰতিমা স্থাপন কৰি বিদ্যাৰ্থীসকলে উলহ মালহেৰে পূজাৰ আয়োজন কৰে। এইবাৰ সৰস্বতী পূজা 5 ফেব্ৰুৱাৰীতে হৈছে। সৰস্বতী পূজাত ঠাই অনুসৰি পূজা কৰাৰ বিধিও বেলেগ বেলেগ ধৰণৰ হয়, মানে নিয়মসমূহ বেলেগ বেলেগ হয়। বিভিন্ন জেগাত বিভিন্ন ধৰণে পূজা সমিতিৰ দ্বাৰা সৰস্বতী পূজা আয়োজন কৰে। যিহেতু মা সৰস্বতীক ভক্তিৰে পূজা কৰিলে জ্ঞানৰ বৃদ্ধি হয় আৰু পঢ়া শুনা ল'ৰা ছোৱালীবিলাকে নিশ্চয় এই পূজা কৰা উচিত। ইয়াৰ বিধিসমূহো হৈছে ঠাই বিশেষে ইয়াৰ নিয়মসমূহো বেলেগ বেলেগ। আমাৰ অসমত বিশেষকৈ সৰস্বতী পূজাৰ সময়ত যদি প্ৰতিমা আনে, তেন্তে প্ৰতিমা স্থাপন কৰা ঠাইত ঠাইডোখৰ গাই গৰু গোবৰেৰে মচি মূৰ্তি স্থাপন কৰিব লাগে। আজিকালি অৱশ্যে পকা ঘৰৰ মজিয়াতে গোবৰ নিদিলেও হয়, ঠাইডোখৰ ভালদৰে মচি স্থাপন কৰিব লাগে। ইয়াত কলহ স্থাপন কৰা ভগৱান গণেশ আৰু নৱগ্ৰহৰ বিধি অনুসৰি কৰিব লাগে আৰু ইয়াৰ পিছতেই মা সৰস্বতীক পূজা কৰিব লাগে। মা সৰস্বতীক প্ৰথমে পবিত্ৰ পানী ছটিয়াই হালধীয়া ফুলৰ মালা পিন্ধাব লাগে। তাৰপিছত সেন্দুৰ বা অন্য শৃংগাৰ বস্তু অৰ্পণ কৰিব লাগে। চৰণত আলতা লগাব লাগে বা গোলাল লগাব লাগে, মানে ৰঙা ৰং লগাব লাগে আৰু অৰ্পণো কৰিব লাগে। মা সৰস্বতীয়ে বগা বস্ত্ৰ পৰিধান কৰে, সেয়েহে বগা কাপোৰ পিন্ধিলে বা হালধীয়াও পিন্ধিলে বেছি ফল দেয়। যদি ফটো আনে, সাধাৰণতে ঘৰলৈ মানুহে ফটো হে আনে, সেই ঠাইডোখৰ চাফা কৰি ফটোখন ৰাখি মালা পিন্ধাই পূজা কৰা উচিত। পবিত্ৰ পানী ছটিয়াই প্ৰথমে ভগৱান গণেশক চাকি জ্বলাই সেৱা কৰিব বা পূজা কৰি মা সৰস্বতীক পূজা কৰিব লাগে। মাক হালধীয়া ৰঙৰ ফল ফুল ভোগ আদি আগবঢ়াব লাগে। আমাৰ অসমত সাধাৰণতে বুট মগু ফল মূল আদি দিয়ে, সেয়াই হ'ব। লগতে বুন্দিয়া লাড়ু দিব পাৰে। কমলা, ৰবাব টেঙা, কল, বগৰী আদিবিলাকতো হালধীয়া ফলেই হয়। ৰবাব টেঙা দিয়া বগৰী সাধাৰণতে সৰস্বতী পূজাৰ দিনাখনৰ পৰাই বগৰী খায় বুলি কয়। বগৰীটো অৰ্পণ কৰে মালপোৱা, লুচি বা খিচিৰি আদিও দিব পাৰে, শুভ মনা যায়। প্ৰসাদসমূহ আগবঢ়াই মা সৰস্বতী বন্দনা গাব লাগে। আপোনালোকে যেনেকৈ প্ৰাৰ্থনা গায় তাকেই গাব পাৰে, যি প্ৰাৰ্থনা। যিহেতু মা সৰস্বতী জ্ঞানৰ দেৱী, কিন্তু লগতে এইভাগে মন্ত্ৰ অৱশ্যেই গাব। একেবাৰে সহজ, মই লিখি দিছোঁ, ওম শ্ৰী সৰস্বতী নমঃ। এই মন্ত্ৰভাগি 108 বাৰ গাব পাৰিলে খুব ভাল, নোৱাৰিলেও কমে 3 বাৰ গাব। তাৰপিছত প্ৰাৰ্থনা কৰিব লাগে। আশা কৰোঁ ভিডিঅ'তে কিছু উপকৃত কৰিব। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল। নমস্কাৰ।